মণিপুৰলৈ আকৌ ৰেল চলিছে। গুৱাহাটীৰ পৰা বিভিন্ন খাদ্য সামগ্ৰী লৈ মণিপুৰলৈ যোৱা মালবাহী ৰেলখন সোমবাৰে মণিপুৰৰ খংচাং ৰেল ষ্টেচন পালেগৈ। মালবাহী ৰেলখন গৈ পোৱাৰ সময়ত খংচাং ষ্টেচনত উপস্থিত থাকে মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিং নিজে। মণিপুৰলৈ যোগাযোগৰ সকলো ব্যৱস্থা ব্যাহত হৈ পৰাত ৰাজ্যখনৰ খাদ্য সংকট দূৰ কৰিবৰ বাবে খাদ্য সামগ্ৰী কঢ়িওৱা ৰেল চলাচলৰ বাবে মণিপুৰ চৰকাৰৰ অনুৰোধৰ ভিত্তিতে ৰেল বিভাগে মালবাহী ৰেল চলাচলৰ ব্যৱস্থা কৰে। মণিপুৰত প্ৰতিবাদ অব্যাহত আছে। প্ৰায় আঢ়ৈ মাহ ধৰি অশান্ত হৈ থকা মণিপুৰৰ শান্তি বিচাৰি ঘোঁৰাত উঠি সমদল উলিয়ালে একাংশ মণিপুৰী লোকে। In an effort to restore peace and harmony in both the valleys and hills, the people of Manipur have initiated peace rallies and mass prayer. However, the situation remains uncertain and the people are anxiously waiting to see how the government of India and Manipur will address the underlying issue and work towards lasting peace and normalcy in the region. মণিপুৰৰ বৰ্বৰোচিত ঘটনাক লৈ মিজোৰামতো সাব্যস্ত হৈছে প্ৰতিবাদ। আইজলৰ ৰাজপথলৈ ওলাই আহিল শ শ লোক। দীঘলীয়া সমদলৰ অন্তত ৰাজধানী চহৰখনত প্ৰতিবাদ সাব্যস্ত কৰে শ শ মিজো লোকে। লক্ষণীয়ভাৱে মণিপুৰৰ তিনিগৰাকী মহিলাক উলংগ কৰি পেৰেড কৰোৱাৰ ভিডিঅ' ভাইৰেল হৈ পৰাৰ পিছতে মিজো ছাত্ৰ সংগঠনে দিয়া ভাবুকিৰ পিছত মিজোৰাম এৰিছিল শ শ মেইটি লোকে। আনকি আন দেশত আবদ্ধ হৈ থকা ভাৰতীয় উদ্ধাৰৰ দৰে মিজোৰামৰ পৰা এয়াৰলিফ্ট কৰা হৈছিল মিজোৰামত বাস কৰা কেইবাশ মণিপুৰী মেইটেই লোকক। একে সময়তে মিজোৰামত দেখা গ'ল মণিপুৰৰ ঘটনাৰ তীব্ৰ প্ৰতিবাদ। মিজোৰামৰ পৰা শ শ মণিপুৰী লোকে আহি কাছাৰৰ ভিন্ন প্ৰান্তত আশ্ৰয় লৈ থকাৰ সময়তে হঠাতে এটা মণিপুৰী সংগঠনে শীঘ্ৰে মণিপুৰীসকলক কাছাৰ এৰাৰ বাবে দিয়া নিৰ্দেশ বিয়পি পৰে। মণিপুৰী লোকসকলৰ মাজত আতংকৰ সৃষ্টি হয়। পিছে এই নিৰ্দেশৰ কেইঘণ্টামানৰ ভিতৰতে মমইপুৰী সংগঠনটোৱে স্পষ্ট কৰি দিয়ে যে লোকসকলৰ সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখিহে দিয়া হৈছিল যেনে জানে। যদিও পিছত উইড্ৰ কৰিছে, তথাপিও কিন্তু মানুহৰ মনতো এটা ভয় থাকি গৈছে। সেই একেটা বস্তু যেতিয়া আমাৰ আমচুৱে মণিপুৰী ষ্টুডেণ্ট ইউনিয়নে যেতিয়া ৰিপিট কৰিলে, তেতিয়া আমি চবেই মানে অকণমান বস্তুটো ভাল চকুৰে দেখা নাই। মণিপুৰত সংঘটিত অমানৱীয় ঘটনা গৰিহণা দি হাফলঙৰ ৰাজপথতো দেখা গ'ল প্ৰতিবাদ। অল ডিমা হাছাও জইণ্ট উইমেন অৰ্গেনাইজেশ্যনৰ উদ্যোগত বিশাল প্ৰতিবাদী সমদলত ভাগ লয় পাহাৰীয়া জিলাৰ বিভিন্ন প্ৰান্তৰ পৰা অহা কেইবাহাজাৰ যুৱতী। মণিপুৰৰ অমানৱীয় ঘটনাৰ ন্যায় বিচাৰি দেশৰ ৰাষ্ট্ৰপতি আৰু প্ৰধানমন্ত্ৰীৰ উদ্দেশ্যে এক স্মাৰক পত্ৰ অতিৰিক্ত জিলা আয়ুক্তৰ জৰিয়তে প্ৰেৰণ কৰে প্ৰতিবাদী সংগঠনটোৱে। कुछ नहीं सुन रहा है तो सरकार कुछ नहीं कर रही तो हम लोग क्या बोलेंगे। इसलिए हम पूरा दिल से दरखास्त करते हैं कि प्रधानमंत्री जी ने भी हम लोग का ये रिक्वेस्ट, हम लोग का ये नारी जाति के लिए सम्मान ठीक करके हम लोग का शांति बनाए रखने के लिए मैं दरख्वास्त करती हूँ। মণিপুৰ অশান্ত হৈ থকাৰ সময়তে হঠাৎ মণিপুৰ প্ৰৱেশ কৰিছে প্ৰায় 700 ম্যানমাৰৰ নাগৰিক। 22 আৰু 23 জুলাই এই দুটা দিনৰ ভিতৰতে 301 শিশুসহ 718গৰাকী ম্যানমাৰৰ নাগৰিক কোনো নথি পত্ৰ অবিহনে মণিপুৰত প্ৰৱেশ কৰিছে। মণিপুৰৰ চান্দেল জিলাৰ ভাৰত ম্যানমাৰ সীমান্তৰে প্ৰৱেশ কৰিছে 700 বিদেশী। ইতিমধ্যে মণিপুৰ চৰকাৰে আছাম ৰাইফলছক ম্যানমাৰ নাগৰিকৰ মণিপুৰত প্ৰৱেশ সন্দৰ্ভত বিস্তৃত প্ৰতিবেদনৰ নিৰ্দেশ দিছে। News18, Assam North Eastত।